নমস্কাৰ। বৰ্তমান সমগ্ৰ বিশ্বতে বিশ্ববাসীয়ে এক অভূতপূৰ্ব আৰু অভাৱনীয় পৰিস্থিতিৰ সন্মুখীন হ'ব লগা হৈছে এই মহামাৰীৰ ত্ৰাসৰ বাবে। এই পৰিস্থিতিত আৰম্ভ হোৱা লকডাউন প্ৰক্ৰিয়া অথবা ঘৰৰ ভিতৰতে আবদ্ধ হোৱা প্ৰক্ৰিয়াটোক আমি নেতিবাচক হিচাপে গ্ৰহণ নকৰি বৰ্তমান মহামাৰীৰ চিকিৎসা পদ্ধতিৰ এক প্ৰধান, প্ৰথম আৰু গুৰুত্বপূৰ্ণ চিকিৎসা পদ্ধতিৰ এক অংশ হিচাপে আমি মানি লোৱাটো উচিত। এই কথাটোক কোনেও আওকাণ নকৰি আৰু লঘু নকৰি এই সম্বন্ধিত চৰকাৰৰ আৰু প্ৰশাসনৰ যি নিৰ্দেশনা আছে আমি সকলোৱে আখৰে আখৰে পালন কৰা উচিত আৰু ইয়াৰ পৰা এক বিন্দু আমি আঁতৰি অহা উচিত নহয়। যিকোনো প্ৰতিকূল পৰিস্থিতিতে আমি খাপ খাই ল'ব পৰা স্বভাৱগত ক্ষমতা প্ৰত্যেক মানুহৰ আছে আৰু এনে এক পৰিস্থিতিটো নতুনকৈ উদ্ভাৱন হোৱা এই পৰিৱেশৰ লগত আৰু এই পৰিস্থিতিৰ লগত আমি সকলোৱে খাপ খাই ল'বলৈ চেষ্টা কৰা উচিত আৰু মোৰ দৃঢ় বিশ্বাস যে প্ৰত্যেক মানুহেই এনে পৰিস্থিতিত খাপ খাই ল'ব পাৰিব আৰু নিজকে এই পৰিস্থিতিত খাপ খাই ল'ব নোৱাৰোঁ বুলি নেতিবাচক হিচাপে যাতে কোনেও নাভাবে। আৰু এটা কথা মনত ৰখা উচিত যে এই পৰিস্থিতিটো অকল আপোনালৈ বা অকল আপোনাৰ পৰিয়াললৈ অহা নাই, সমগ্ৰ বিশ্ববাসীলৈ আহিছে। গতিকে আপুনি অকল আপুনি এই ক্ষেত্ৰত ভুক্তভোগী বুলি কেতিয়াও নিজকে নাভাবিব। এনে এক পৰিস্থিতিত মনৰ মাজলৈ অনিশ্চয়তা আৰু উদ্বিগ্নতা তথা শংকা আৰু বিষাদগ্ৰস্ততা অহাটো স্বাভাৱিক। কিন্তু এই গোটেইখিনি কথা, এই মানসিক যি চাপ, এই চাপখিনি এক নিয়ন্ত্ৰণৰ ভিতৰত সকলো আমি ৰাখিবলৈ চেষ্টা কৰা উচিত। মনত ৰখা উচিত যে ষ্ট্ৰেছেছ, মানসিক চাপে মানুহৰ যিটো ইমিউনিটি অথবা ৰোগৰ লগত যুঁজিব পৰা ক্ষমতা বা ৰোগ প্ৰতিৰোধ কৰিব পৰা ক্ষমতা হ্ৰাস কৰে। সেইকাৰণে আমি নিজস্ব উপায়েৰে ঘৰতে থাকি কেনেধৰণে কি ব্যস্ততাৰ মাজেৰে সময়কণ ইতিবাচক হিচাপে পাৰ কৰিব পাৰোঁ, কেনেধৰণে নতুন নতুন উপায় উদ্ভাৱন কৰি নিজেই ভাল পোৱা কেনেধৰণৰ কামত আমি নিজকে নিয়োজিত কৰি সময়খিনি ভালদৰে কটাব পাৰোঁ, সেই কথাটো প্ৰত্যেকে ভবা উচিত আৰু সেইদৰে কাম কৰা উচিত। আমি এখন ৰুটিন তৈয়াৰ কৰি ল'ব পৰা প্ৰয়োজন বুলি মই ভাবোঁ। আৰু আমি সাধাৰণতে যিবিলাক নিত্য কৰ্ম কৰোঁ, সময়মতে উঠা, সময়মতে শোৱা, গা ধোৱা, পৰিপাটিকৈ থকা, পৰিষ্কাৰ পৰিচ্ছন্নভাৱে থকা, এই কথাবিলাকত যাতে আমি কোনো ধৰণে অৱহেলা নকৰোঁ আৰু নিয়াৰিকৈ পালন কৰোঁ সেই কথাটোৰ আমি মন দিয়াটো উচিত। আমাক বৰ্তমান ফিজিকেল ডিষ্টেন্স অৰ্থাৎ সামাজিক দূৰত্ব মেইনটেইন কৰিবলৈ, দূৰত্ব বজাই ৰাখিবলৈ কোৱা হৈছে। মই আগতে কোৱাৰ দৰে ই এক চিকিৎসা পদ্ধতিৰ অংশ। কিন্তু আমি বৰ্তমান যুগত, বৰ্তমান আমাৰ স্মাৰ্টফোনৰ যুগত অথবা ডিজিটেল যুগত আমি আমাৰ বন্ধু বান্ধৱ, আত্মীয় স্বজনৰ লগত কানেক্টেড হৈ থাকিব পাৰোঁ, তেওঁলোকৰ লগত আমি দূৰত্বটো কমাই আনিব পাৰোঁ। কিন্তু সকলোৰে প্ৰতি মোৰ এটাই অনুৰোধ, তেওঁলোকৰ লগত মত বিনিময় কৰোঁতে কোনো ধৰণৰ নেতিবাচক কথা আলোচনাৰ মাজেৰে যাতে মত বিনিময় কৰা নহয়। আমাৰ এই ভাইৰাছ সম্পৰ্কে বা এই মহামাৰী সম্পৰ্কীয় যিবিলাক আমি নিউজ বা ইনফৰ্মেশ্যন, বিভিন্ন বাতৰি অথবা হোৱাটছএপৰ ইনফৰ্মেশ্যনৰ যোগেদি আমি আহৰণ কৰিছোঁ, তাকো সীমিতভাৱে আমি তাৰ মাজতে এটা সীমাৰেখা নিৰ্ধাৰণ কৰি লোৱা উচিত। অনবৰতে অকল এই বিষয়ে আমি যদি নিউজ ইনফৰ্মেশ্যন গেদাৰ কৰি থাকোঁ, সিও আমাৰ কাৰণে কেতিয়াবা নেতিবাচক প্ৰভাৱ পৰিব পাৰে। আমি আমাৰ ঘৰত থকা সৰু সৰু কণ কণ শিশুহঁতৰ লগত, কিশোৰ কিশোৰীহঁতৰ লগত কেনেধৰণেৰে কথা পাতিছোঁ, বৰ্তমান সময়ত কেনেধৰণেৰে সৃজনশীলভাৱে আমি সময়বিলাক কটাইছোঁ, সেইটো এটা বৰ গুৰুত্বপূৰ্ণ কথা। এই সময়ত পৰিয়ালৰ লগত বহি পুৰণা কথা স্মৃতি ৰোমন্থন কৰা, পুৰণা এলবামৰ মাজত অতীতক বিচাৰি যোৱা, নিজৰ ভাল ভাল জীৱনৰ অভিজ্ঞতাবিলাক তেওঁলোকৰ আগত শ্বেয়াৰ কৰা অথবা অনুপ্ৰেৰণামূলক যিবিলাক কাহিনী আছে এই কাহিনীবিলাকৰ মাজেদি আমি সময়টো অতিবাহিত কৰিবলৈ চেষ্টা কৰা উচিত সকলোৰে প্ৰতি। তাৰোপৰি আৰু এটা কথা, আধ্যাত্মিক চিন্তা চৰ্চাইও এই সময়ত আমাক যথেষ্ট পৰিমাণে সহায় কৰে আৰু আমাৰ মনত সাহস তথা ইতিবাচক মনোভাৱৰ অংকুৰিত, বীজ অংকুৰিত কৰে বুলি মোৰ বিশ্বাস। সকলোৰে প্ৰতি মই এইটোৰে অনুৰোধ, আহক আমি নিজকে ৰক্ষা কৰোঁ আৰু পৰিয়ালক ৰক্ষা কৰোঁ, লগতে আমাৰ সমাজখন আৰু আমাৰ জনসাধাৰণকো সুৰক্ষিত কৰি ৰাখোঁ। আপোনাৰ ঘৰলৈ ভাইৰাছক প্ৰৱেশ কৰিবলৈ নিদিব, লগতে আপোনাৰ মনটোতো যাতে ভাইৰাছ প্ৰৱেশ নকৰে তাৰ কাৰণে আপুনি যত্ন ল'ব। সকলোৰে কুশল কামনা কৰোঁ। ধন্যবাদ।